হয়, এই মুহূর্তত মই উপস্থিত হৈছোঁ হে নগাঁও জিলার ভেৰভেৰীত। আৰু ভেৰভেৰীত দেখা পোৱা গৈছে উখলমাখল পৰিবেশ। আৰু ভেৰভেৰী নামঘৰত বৰ্তমান উদযাপন কৰিছে এজন ককাৰ 100 বছৰ সম্পূৰ্ণ হোৱা জন্মদিন। আৰু মই সমগ্ৰ দৃশ্য দেখুৱাবলৈ অনুৰোধ কৰিছোঁ। তেওঁলোকৰ পৰিয়ালৰ লোক উপস্থিত আছে আৰু গাঁৱৰ ৰাইজ উপস্থিত আছে। আৰু ককাৰ আজি সম্পূৰ্ণ 100 বছৰ হ'ল। ককাৰ পুত্ৰ উপস্থিত আছে, নাতিসকল উপস্থিত আছে, ভতিজা ল'ৰাহঁত উপস্থিত আছে। তেওঁলোকৰ পৰাও মন্তব্য ল'বলৈ চেষ্টা কৰিম। কি ক'ব আপোনাৰ খুৰা? হয়, মোৰ খুৰা তেখেতৰ আজি 100 বছৰ পূৰ হ'ল বয়স। তেখেত ইয়াতে জন্ম, গতিকে তেখেতৰ হৈ আজি সমূহ ৰাইজ একত্ৰিত হৈ আজি তেখেতক সম্বোধনা এটাও আমি জনাইছোঁ। গতিকে মোৰ ইয়াৰ নিজক খুৰা। আজি মোৰ খুৰাৰ মানে মোৰ দেউতাৰ ককাই ভাই তিনিজন, মোৰ দেউতা ঢুকাল আৰু বৰদেউতাৰ ঢুকাল। আজি মোৰ পিতৃ হিচাপে তেখেতক মই মানি আছোঁ। গতিকে আজি তেখেতৰ হৈ আমি সমূহ ৰাইজ একত্ৰিত হৈ তেখেতৰ আজি 100 বছৰ পূৰ হোৱাৰ কাৰণে আমি তেখেতক সম্বোধনা জনাই আজি এই অনুষ্ঠানভাগ পাতিছোঁ। আমাৰ গাঁওখনৰ নাম ভেৰভেৰী খাটোৱাল গাঁও। আজি এই মন্দিৰত, এই নামঘৰত তেখেতৰ ওতঃপ্ৰোতঃ জড়িত, সেই সৰুৰ পৰাই তেখেতৰ ইয়াত ওতঃপ্ৰোতভাৱে জড়িত আছে। গতিকে তেখেতক আজি আমি 100 বছৰ পূৰ হোৱা কাৰণে আমি সমূহ ৰাইজ একত্ৰিত হৈ তেখেতক আমি সম্বোধনা জনাইছোঁ, এই অনুষ্ঠানভাগ সেই বুলি পাতিছোঁ। আৰু তেখেতৰ পু বোৱাৰী সকলো গাঁও ৰাইজ আহিছে আৰু পুত্ৰ কইনা সকলো আমি আজি গোট খাই নাতি পুতি সকলোবিলাক আমি ইয়াত আছোঁ। হয়, ধন্যবাদ জনাইছোঁ। আৰু তেখেতৰ পুত্ৰও উপস্থিত আছে, তেখেতৰ পৰাও মন্তব্য ল'বলৈ চেষ্টা কৰিম। পোনপ্ৰথমে ককাৰ অনুভৱ জানিবলৈ চেষ্টা কৰিম। ককা, আজি আপোনাৰ 100 বছৰ সম্পূৰ্ণ হ'ল, কেনেকুৱা অনুভৱ মনত? 100 বছৰ হৈছে। হয়, কেনেকুৱা লাগিছে? ভাল লাগিছে। আজিৰ দিনবোৰ কেনেকুৱা আৰু আপোনালোকৰ যি শৈশৱকাল আছিল তেতিয়া কেনেকুৱা আছিল? মোৰ আনন্দ লাগিছে। মোৰ সকলোবিলাক পু বোৱাৰী যি হয় নাতি নতুনখিনি পাইছোঁ। এই ভগৱানে কৰি এই নামঘৰ মই নিজে ইয়াত সাজি পেলাই থৈ গৈ পেলাই কাকেত মাটি লৈ আগতাটো সাজিছোঁগৈ। ইয়াত ইয়াত ভাওনাত ভাও কৰি ইয়াত কৃষকৰ ভাও বিয়াত পেলাই বৰ্তমান 4 বাৰ কৰিছোঁ। ইয়াত ভক্ত হনুমান তাত মই লক্ষণৰ ভাও কৰিছোঁ। আকৌ হেৰি আৰু অভিমন্যা বৰত মই জয়দত্তৰ ভাও কৰিছোঁ। এই ইয়াত ইয়াত সেই বুঢ়া মানুহবিলাক চব মৰি গ'ল। এই ল'ৰা ছোৱালীবিলাকে দেখোন সেই এতিয়া সেই বুঢ়া মানুহ খুলিলে ক'ব আৰু চব, ইমানেই আৰু কথা। ধন্যবাদ জনাইছোঁ ককাক। ককাৰ অনুভৱ জনালে, তেখেতৰ অনুভৱ জনালে, তেখেতৰ পুত্ৰক অকণ আগবাঢ়ি আহিবলৈ অনুৰোধ জনাইছোঁ। কি ক'ব আপোনাৰ আজি দেউতাৰ? হয়, নমস্কাৰ। মই ইয়াৰ জৰিয়তে আপোনালোকৰ চেনেলক ধন্যবাদ জনাইছোঁ। আমাৰ দেউতা ইয়াৰ পৰা গৈছিলে 1948 চনতে আমাৰ ভেৰভেৰীৰ পৰা গৈছিলে কাকিলৈ। আমি তাতেই জন্ম হৈছিলোঁ, তাতে আমি ডাঙৰ দীঘল হ'লোঁ। দেউতা আজি 100 বছৰ সম্পূৰ্ণ হৈছে। সেই উদ্দেশ্যে আমি সকলোবিলাক আহিছোঁ। আমি দেউতাৰ আগৰ অতীতৰ ল'ৰালি কালৰ সমাজখন বিচাৰি পেলাই, গতিকে আমি আজি বহুত সুখী। আমি চাগতে আমি নামঘৰ পৰিচালনা সমিতি তথা এই ৰাইজক আমি ধন্যবাদ জনাইছোঁ আমাক আজি অনুষ্ঠানটো অনুষ্ঠিত কৰাৰ সুবিধা দিয়াৰ কাৰণে। আৰু এই চাগতে মই আপোনালোকৰ চেনেলক ধন্যবাদ জনাইছোঁ। আপোনাৰ দেউতাৰ নাম কি আছিল? দেউতাৰ নাম, আমাৰ দেউতাৰ নাম আছিলে পূৰ্ণ কলিতা, কিন্তু আমি সময় সাপেক্ষে আমি গায়ন হ'লোঁ। আমি বৰ্তমান দেউতা পূৰ্ণচন্দ্ৰ গায়ন, কিন্তু প্ৰথম তেওঁ দেউতা কলিতা আছিলে তাই উপাধিটো, বৰ্তমান তেওঁৰ নামটো পূৰ্ণ গায়ন। তেখেত খেতিয়ক আছিলে, কৃষিকৰ্মত ব্যস্ত আছিলে, কৃষিকৰ্ম কৰি আমাক ডাঙৰ দীঘল কৰিলে, পঢ়া শুনা কৰালে। তেওঁ এতিয়াও কৃষিকৰ্মৰ লগতেই জড়িত এই বয়সতো। আপোনাৰ মাতৃ? মোৰ মাতৃ ইতিমধ্যে 2 বছৰ আগত ঢুকাইছে। মোৰ মাৰ নাম আছিলে সৰুমাই গায়ন, তেওঁ আজি 2 বছৰ আগতে ইহ সংসাৰ ত্যাগ কৰিছে। গতিকে দেউতাক এতিয়া আমি মানে মা নথকা অৱস্থাত আমি চোৱা চিতা কৰি ৰাখিছোঁ। আৰু আপোনাৰ ছোৱালী ল'ৰা, আপোনাৰ নাতি আছেনে? তেখেতৰ নাতি কোন কোন আছে? আমি ককাই ভাই 4জন। আমাৰ ছোৱালী বাইদেউ আৰু মোৰ নিজৰ বাইদেউ আৰু এজনী ভণ্টি, আমি মুঠতে আমি 6টা ল'ৰা ছোৱালী। আমাৰ নাতি বৰ্তমান প্ৰত্যেকৰে এটা এটা, আমাৰ প্ৰত্যেকৰে এটা এটা সন্তান, গতিকে আমাৰ সেই 6টা নাতি আমাৰ দেউতাৰ। ধন্যবাদ জনাইছোঁ। আৰু এগৰাকীৰ পৰা ল'বলৈ বিচাৰিম, কি ক'ব কেনেকুৱা অনুভৱ কি হয় তেখেতৰ? নমস্কাৰ, মই তেখেতৰ বোৱাৰী হয়। মই 2 নম্বৰ যি পুত্ৰ, সেই 2 নম্বৰ পুত্ৰৰ বোৱাৰী হয়। আজি দেউতা 100 বছৰ পূৰ্ণ হৈছে, আমি বহুত সুখী।
সমগ্র ভেরভেরিবাসী রাইজক আমি এনেকে পাই বহুত গৌরবান্বিত হয়েছো। আর আমি এনেকে সকল আজি এই শুভক্ষণত আমি মিলিত হয়েছো রাইজ লগতে আমার সম্পর্কীয় যি ককাই ভাই আছে সকল আমি সমবেত হয়েছো আর গাঁওবাসীক অশেষ ধন্যবাদ জ্ঞাপন করছো আমাক ইয়াত সকলকে এনেদরে এই কার্যভাগ অনুষ্ঠিত করার বাবে সকলকে নথৈ ধন্যবাদ দিছো আর আপনার চ্যানেলকো আমি নথৈ ধন্যবাদ দিছো। হয় ধন্যবাদ জানাইছো। আর এনেকৈ এতিয়া দেখা পোৱা গৈছে ভেরভেরিস্থিত নামঘরত বর্তমান ককার 100 বছর সম্পূর্ণ হওয়া উদযাপন করা দেখা পোৱা গৈছে।